যিটো তাজিক গাঁৱৰ যিটো গোলাপ পেগু তেখেতে 25-30 to 35ৰ ভিতৰত হ'ব। মোৰ দাদাৰে ভাই আছিলে, তেখেতৰ মানে কি কাইলৈ ছোৱালীজনীৰ বাৰ্থডে আছিলে। গোলাপ পেগু যিটো মৃত্যু হৈছে, ছোৱালীজনীৰ কাইলৈ বাৰ্থডে আছিলে, এতিয়াও তাৰ মানে বিচাৰি আছে পাপা ক'ত আছে, পাপা কেতিয়া আহিব, বাৰ্থডেৰ কাৰণে মোক কি গিফ্ট দিব। তেনেকৈ ধৰণৰ ছোৱালীজনী বিচাৰি আছে। আমি দুখ লাগিছে অন্ততঃ, আমি অন্ততঃ এই কথাবিলাক শুনি দাদাই মোক কৈছে যে আমাৰ চকু পানী ওলাই গৈছিল অলপ আগতে, যে পাপা কেতিয়া আহিব, মোক বাৰ্থডে কি গিফ্ট দিব। তো তেনেকৈ এটা পৰিৱেশ, সুখাসল পৰিৱেশ ঘৰত সৃষ্টি হৈ আছে। আৰু মাকৰ 22 তাৰিখে মাকৰ মৃত্যুতিথি আছিলে, গোলাপ যিটো মৃত্যু হৈছে তেখেতৰ মাকৰ 22 তাৰিখে মৃত্যুতিথি আছিলে। তো এনেকুৱা এটা ঘটনা হ'ব বুলি তেখেতসকলে কেতিয়াও ভবা নাছিলে। এতিয়া ছোৱালীজনীৰ কাৰণে আমাৰ বেয়া লাগিছে। আৰু যিটো নামচাই, তেখেতে হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট কি মেট্ৰিক পাছ কৰি পেলাই হাই ছেকেণ্ডেৰী পঢ়ি আছিলে বুলি গম পাইছোঁ আমি। গতিকে আমি সকলো পৰিয়ালবৰ্গক আমি সমবেদনা জ্ঞাপন কৰিছোঁ, আৰু তেখেতসকলক আমি যিমান পাৰে, আমি মিংমাঙৰ ৰাইজ হিচাপে আমি যিমান পাৰে তেখেতসকলক আমি সহায় কৰাৰ ব্যৱস্থা কৰি আছোঁ। তেখেতসকলৰ 4জনীয়া দল আছে বুলি আমি শুনিছোঁ। যে আচলতে কালিৰ ইঞ্চিডেণ্টটো হৈছে যে ফটো চেলফি মাৰাৰ সময়তে হৈছে, দুজন আগফালে ওলাই গৈ পেলাই চেলফি মাৰি থকাৰ সময়তে তেখেতসকলে যেতিয়া পানীত পৰিব লৈছিলে, তেখেতক বচাব যাওঁতেই সিজনেও মানে ডুবি গৈছে। আমি যিটো শুনিছোঁ বা তেখেতসকলে যিটো আমাক ৰিপৰ্ট দিছে, একজেক্ট যিটো ৰিপৰ্ট দিছে, আমাৰ মিংমাং ৰূপহী মিচিং আমাৰ ইয়াতে জলপ্ৰপাতত যিটো হৈছে, আমি 3টা বজাত কবৰ পাইছোঁ। কবৰ পোৱাৰ লগে লগে আমাৰ মিংমাং আঞ্চলিক TMP KMMK ল'ৰাবিলাকক আমি ফোন কৰিলোঁ। ফোন কৰি লগে লগে তেখেতসকলে ভিতৰলৈ গৈছে। তো আমি এটাকে ৰাইজক আহ্বান জনাব বিচাৰোঁ, বা যুৱক যুৱতীসকলক আমি আহ্বান জনাব বিচাৰোঁ, যে জলপ্ৰপাতত আপোনালোকৰ 1-2 ছেকেণ্ডৰ যিটো চেলফি লোৱাৰ যিটো মানে উৎমাত বা যিটো মাদকতা আছে, সেই মাদকতাবিলাক আমি পৰিত্যাগ কৰিব লাগিব। আৰু আপোনালোকে ইয়াত যিবিলাকে চাব আহিছে, আপোনাৰ চাব আমাৰ কোনো বাধা নাই, কিন্তু যিসকলে চাব গৈ পেলাই যিসকলে তেখেতসকলৰ উচ্ছৃংখলতা যিটো সৃষ্টি কৰে বা খাইব যিখিনি কাম কাজ ইয়াত কৰে, গতিকে আমি ভাবিছোঁ এইবাৰ এই জলপ্ৰপাতত আমি আজি আমি 3টা বজাত মিটিং এখন দিছোঁ। এই মিটিঙৰ জৰিয়তে যে এই জলপ্ৰপাতটো আমি কি কৰিলে ভাল হ'ব বা ৰেষ্ট্ৰিকশ্যন আমি কেনেকৈ কৰিলে ভাল হ'ব, তো এইবিলাক কথা আমি আলোচনা বিলোচনা কৰা যাব। আজি 3টা বজাত আমাৰ মিটিং দিয়া হৈছে। তো ইয়াৰ পিছত আমি পিছৰ পৰ্যায়ত আমি কি কি কৰিলে ভাল হ'ব আহ্বান জনাম, যে আমি এই মানে কি এমাহ দুমাহৰ কাৰণে অন্ততঃ এইটো বন্ধ কৰি ৰাখক, যিহেতু এটা বাৰিষাৰ সময়, বাৰিষাৰ সময়ত পানীটো বেছি হৈ থাকে। গতিকে পানী বেছি হোৱাৰ সময়ত অন্ততঃ আমি বন্ধ কৰিব লাগিব। আমি স্থানীয় মানুহবিলাকৰ লগতে আমি আলোচনা কৰিছোঁ যিহেতু কেনেকৈ কি কৰিলে আমি পৰিত্ৰাণ পোৱা যাব। গতিকে গোটেই সামগ্ৰিক আমি গোটেই কথাবিলাক আজি আলোচনা কৰোঁ। আমাৰ মাননীয় মুখ্য কাৰ্যবাহী সদস্য প্ৰমাণ্য চেঙেশ্বৰ ৰাতিপুৱা ইয়াত উপস্থিত হৈছে, তেখেতেও পৰামৰ্শ কিছু আগবঢ়াইছে যে কেনেধৰণে কৰিলে ইয়াৰ পৰা আমি পৰিত্ৰাণ পাম, বা যুৱ উচ্ছৃংখলতা বা যুৱক যুৱতীসকলক কেনেধৰণে আমি ইয়াৰ পৰা আমি পৰিত্ৰাণ দিব পাৰি। আমি দেখিছোঁ যে মিংমাঙত মৃত্যু জমজোটৰ এটা পৰিণত হৈছে ইয়াত, গতিকে তাক আমি আলোচনা কৰি পেলাই কেনেকৈ কি কৰিলে ভাল হ'ব, তো আমি কিছুমান টেকনিকেল আমি কথাবিলাক পাতিব লাগিব। গতিকে আমি ৰাইজক সকলো সচেতন নাগৰিকক আমি আহ্বান জনাম যে এই জলপ্ৰপাতত এতিয়া সকলো আহিব নালাগে। সকলোকে আমি আহ্বান জনাইছোঁ যে মিংমাং আঞ্চলিক TMPK-ৰ হৈ মই সকলোকে আহ্বান জনাইছোঁ যে এই জলপ্ৰপাতত এই সময়ত, এই প্ৰেজেণ্ট ছিটুৱেশ্যনত আপোনালোক কোনো ইয়াত উপস্থিত হ'ব নালাগে। আৰু যদি কোনোবা আহিব বিচাৰে তেতিয়াহ'লে আমি ইয়াত কটকটীয়া নিৰাপত্তা দিবৰ কাৰণে আমি চেষ্টা কৰিম, আৰু তাত ভিতৰলৈ প্ৰৱেশ কৰিবৰ কাৰণে আমি বাধা প্ৰদান কৰিম। ইতিমধ্যে কাম প্ৰদান ইয়াত, আৰু স্থানীয় যিবিলাকসকল আমাৰ সচেতন ব্যক্তি আছে বা যিসকল আমাৰ ইয়াৰ যিবিলাক আমাৰ পাহাৰৰ যিবিলাক চিকাৰী, পাহাৰৰ যিটো চিকাৰী, তেখেতসকলে আমাক যোৱাকালিৰ পৰা অহৰণ তেখেতসকলে চেষ্টা কৰি আছে, আৰু তেখেতসকলৰ বলতেহে আজি দিনৰ পোৱাৰ ভাগত এজনক মৃতদেহ পোৱা হৈছিল, আৰু এইমাত্ৰ এজনক পোৱা হৈছে। গতিকে আমি যিমান পাৰে তেখেতসকলক বাহিৰলৈ অনাৰ ব্যৱস্থা আমি স্থানীয় মানুহবিলাকে, গাঁও প্ৰধানক লগত লৈ পেলাই, প্ৰশাসনক লগত লৈ পেলাই, অসম অৰুণাচল দুটা প্ৰশাসন আমাৰ ইয়াত উপস্থিত হৈছে, গতিকে তেখেতসকলক লৈ পেলাই আমি আনিবৰ কাৰণে ব্যৱস্থা ইতিমধ্যে কৰা হৈছে। যোৱাকালি 4টা বজাত মোক ইয়াৰ স্থানীয় ৰাইজে খবৰ দিলে যে এনেকুৱা গোৱামুখৰ দুজন ল'ৰা আহি গা ধুবলৈ তাতে মানে মৃত্যু হৈছে বুলি। সেইকাৰণে মই তাৰ কালি গধূলিয়ে আহিলোঁ, 4টা বজাতে আহিলোঁ ইয়ালৈ। আহি চাইছোঁ ৰাইজৰ সহযোগত বিচাৰ খোচাৰ কাম আৰম্ভ কৰিলে, মানুহজনক উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছিল কিন্তু কালি নহ'ল। আৰু গধূলিলৈকে যে NDRF বাহিনীও আহিছিলে, তেওঁলোকে ৰাতি হোৱাৰ কাৰণে তেওঁলোকে উদ্ধাৰ কৰিব নোৱাৰিলে। পিছত আজি ৰাতিপুৱা প্ৰায় 5টামান বজাত মুকালধাৰ বৰষুণত পানী বাঢ়িল, সেই পানীয়ে মানে ল'ৰা দুজনক উঠাই বাহিৰলৈ আনিলে। এতিয়া আমি জানিব পাৰিছোঁ দুজনকে উদ্ধাৰ কৰিছে। মোৰ ওপৰ আৰু মোৰ তলৰ এজন ভণ্টি দুজনেৰে মানে ল'ৰা যোৱাকালি আহি জলপ্ৰপাতত আহি এনেকুৱা এটা ঘটনা ঘটিলে, যিটো ঘটনাই আজি সকলো সমাজক মানে মৰ্মান্তিত কৰিছে। আমি পৰিয়ালবৰ্গই মানে শোকতপ্ত পৰিয়ালবৰ্গ আমি মানে সেই যিখিনি কাহিনী, সেই কাহিনী আমি পূৰা মানে মানে সহ্য কৰিব পৰা নাই আমি। গতিকে পৰিয়াল হিচাপে মই মোৰ পৰিচয়টোৰ লগতে মোৰ বাইদেউৰ ভাগৰ এজন আৰু মোৰ ভণ্টিৰ ভাগৰ এজন যুৱক, নামবিলাক মানে মোৰ মতা নামটো আছিলে মানে নামচাৰটো মানে চেঙন চৌলো আৰু গাঁৱৰটো হৈছে গোলাপ পেগু।
এই দুজন মোৰ নিজৰ ভাগিন একেবাৰে একদম ভাগিন নিজৰ বাইদেউ আৰু ভণ্টি নিশ্চয় প্ৰথম যিটো ডেড বডি পোৱা হৈছে সেইটো যিটো ৱাটাৰফল আছে তাৰ ওচৰতে পোৱা গৈছে কিন্তু ছেকেণ্ড যিটো পাইছোঁ সেইটো অকণমান দূৰত পোৱা হৈছে मोनसे फोसावथाय नोंथांमोननि थाखाय मोनसे गोजोनथाव खौरां लानानै फैदों अदालगुरि जिल्लानि सिङाव थानाय दिमाकुसि बरंगाजुलिनि पिपल हलियाव लानानै फैदों नोंथांमोननो लेब्रा मुंनि गंसे गोदान रिजर्ट नोंथांमोना बे लेब्रा मुंनि गंसे गोदान रिजर्टखौ तामुलपुर रडनिफ्राय फैब्ला सुख्राय ब्रिजनि आगदा आरो अदालगुरि रडनिफ्राय फैब्ला सुख्राय ब्रिजनि सिगाङाव आगसिथिंजाय मोननो हागोन लेब्रा मुंनि गंसे गोदान रिजर्टआ नोंथांमोननो गोसोबायदि सुबिदा खालामनानै होनाय जादों नोंथांमोना बे लेब्रा रिजर्टआव बर'नि गासै जाग्रा जामुंखौनो मोननो हानायजों लोगोसे बेवहाय नोंथांनि सुबिदा बायदि अर्डार खालामनानै जानो हागोन जुदि नोंथांमोना तामुलपुरनिफ्राय अदालगुरिसिम थांनाय समाव ओंखामजों लोगोसे बायदिसिना जालांनो गोसो दंब्ला नैबे 8638879656 जानबुं नम्बरआव कल खालामनानै सिगांग्रो अर्डार खालामहरनो हागोन